মোক আৰু বুজাব নালাগে মই সকলোবোৰ কথা বহুত ভালকৈ বুজি পাইছোঁ আপুনি যদি বুজাব বিচাৰিছে শর্মিলাক বুজাওক এই সময়খিনি তাইৰ বাবে বৰ বেয়া মানুহ চিনি পাব পৰাকৈ তাই সিমান মেচিয়ৰ্ড হোৱা নাই গতিকে আপুনি এটা কাম কৰক তাইক বুজাওক অলপ লাভ হ'ব বিজনেছ হৈছে কম্পিটিশ্যন মার্কেট নিজৰ বিজনেছৰ বাহিৰে বেলেগ কথা ভাবি একো লাভ নাই অৱশ্যে কথাটো হয় মৃত্তিকে এইকেইদিন মোক ভালদৰে মাতবোল কৰা নাই সি নিশ্চয় কথাবোৰ খুলি নকলেও মোৰ ওপৰতে খং এটা কৰি আছে ইমান সময় পলাশে কথাই পাতি আছেনে ইমানকৈ অফিচৰ কথা পাতিবলৈ কি আছেনো মেডামজনী অহাৰ পৰা পলাশ বহুত সলনি হ'ল সময় নাই অসময় নাই কেৱল ফোন কৰি থাকিব আৰু মোৰ পৰা পলাশ এনেকৈ আঁতৰি থাকে কিয় পলাশ কালি গাড়ীৰ কথাটো এবাৰ মালিকক কৈ চাইছিলোঁ মানে ঘৰৰ মালিকক খুৰাই কি বুলি ক'লে জানা গাড়ী এখন লওঁ বুলিলে হেনো তেওঁৰ ঘৰতে এখন গাড়ী আছে গাড়ীখনৰ কণ্ডিশ্যনো বোলে ভাল হৈ আছে বেছি চলাও নাই বোলে দুবছৰ নে তিনি বছৰমানহে হৈছে পলাশ অঁ তোমাৰ মানে মুডটো আজি বৰ ভাল নহয় যেন পাইছোঁ নাই ভালেই কোৱা হ'ব দিয়া তোমাৰ মুখখন দেখিলে মই গম পাই যাওঁ আমিতো আৰু কথাবোৰ এনেইহে কৈ থাকোঁ শুনাৰটো কাৰো আগ্ৰহেই নাই নহয় মানে অফিচত অফিচ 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 এই অফিচ বোলা শব্দটো শুনিলে মোৰ মূৰটো একেবাৰে কাম নকৰা হৈ যায় হ'ব দিয়া এতিয়া কথাটো কোৱা গাড়ীখন তুমি এবাৰ নিজে গৈ চাই আহিবাগৈ আৰু পচন্দ হ'লে মালিকৰ লগত কথা পাতি ল'বা তুমি হঠাৎ এনেকৈ গাড়ীখনৰ কথা পাতিলা যে আৰে মই গাড়ীখন এবাৰ গৈ চাই অহাৰহে কথা কৈছোঁ লোৱাৰ কথা কোৱা নাই নহয় আৰু গাড়ীৰ কণ্ডিশ্যন এইবোৰ মই ভালকৈ বুজি নাপাওঁ নহয় গাড়ীখন প্ৰথমে গৈ এবাৰ নিজে চাই আহিবা অঁ পচন্দ হ'লে মালিকে আৰু এটা কথা কৈছে জানানে কি কথা গোটেই টকাখিনি হেনো একেবাৰতে দিবই নালাগে প্ৰথমতে গোটাকৈ কিবা এটা দি পিছত ভালকৈ কিস্তি হিচাপে পৰিশোধ কৰি থাকিলেই হ'ল বোলে হ'ব দিয়া আজি মই গাড়ীখন এবাৰ চাই ল'ম তুমি মালিকক কৈ দিবা পটকে তেখেতে গাড়ীখন বেলেগক দেখাব নালাগে হ'ব দিয়া তেতিয়াহ'লে অফিচৰ পৰা আজি সোনকালে আহিবা আৰু গাড়ীখন এবাৰ গৈ চাই আহিবা লোৱা ঠিক আছে যত পাই পাই মৃত্তিক তই তোৰ নতুন অফিচটো চাবলৈ আহিলো বৰ সুন্দৰ কংগ্ৰেচুলেশ্যনছ তোৰ নতুন বিজনেছৰ কাৰণে শুভেচ্ছা জনালো তোৰ পৰা শিকিব লগা বহুত আছে বিজনেছ বহুত বছৰ ধৰি কৰিলোঁ কিন্তু উপযুক্ত সময়ত এটা বিজনেছক কেনেকৈ পিক আপ দিব লাগে সেয়া তোতকৈ ভালকৈ কোনেও নাজানে ভাল লাগিছে নতুন অফিচ নতুন মালিক ভগৱানে তোক আৰু উন্নতি দিয়ক সেয়া তই আন্তৰিকতাৰে কৈছ নে তখামত কৰি কৈছ মই হ'লে বুজি পোৱা নাই আন্তৰিকতা তোক মই তোষামত কিয় কৰিম আৰু মা দেউতাই তোক এতিয়াও আমাৰ ঘৰৰ ল'ৰা বুলিয়েই ভাবে ময়োতো মামা মামীক হ'ব অপমান্য হ'ব এতিয়া আৰু বেছি অভিনয় কৰিব নালাগে তোৰ বিজনেছ কেনেকৈ এষ্টাব্লিছ কৰিলি সেইটো মই বহুত ভালকৈ জানো আৰু তোৰ বিজনেছৰ এষ্টাব্লিছমেণ্টৰ কাৰণে তই আমাক কিমান বিপদত পেলাইছ সেয়া তয়ো বহুত ভালকৈ জানো বিপদ মই চিন্তা নকৰিবি অপমান্য মই একো প্ৰমাণ দিবলৈ নাযাওঁ আৰু মোৰ হাতত একো প্ৰমাণ নাইও কিন্তু তই কি কৰিছ ইয়াত তয়ো বহুত ভালকৈ জান আৰু ময়ো বহুত ভালকৈ জানো কিন্তু এটা কথা মই বুজি পোৱা নাই
তই নিজৰ আপোন মানুহৰ লগত এনেকুৱা কিয় কৰিলি? তই ৰাতিপুৱা এইবোৰ কি কৈছ? তই ভুল ভাবিছ? ভুল মই ভবা নাই, ভুল মই কৰাও নাই, ভুল কৰিছ তই। তোৰ মোৰ আৰু কাবেৰীৰ মাজত মা দেউতাই কেতিয়াও ভাগ বতৰা কৰা নাছিল, ভাগ কৰিলি তই। মা দেউতাক কষ্ট দিলি তই। উপমান্যু, তই আজি প্ৰমাণ কৰি দিলি নিজৰ তেজৰ সম্পৰ্কতকৈ আন মানুহক কেতিয়াও বিশ্বাসত ল'ব নোৱাৰি। এইবোৰ কৰাৰ আগতে তই এবাৰ ভাবি চাব লাগিছিল, মাত্ৰ এবাৰ। তই মোৰ কথাটোতো এবাৰ নুশুনো। তোৰ একো কথাই মই নুশুনো। দেউতাৰ একমাত্ৰ ভাগিন হিচাপে তই বহুত ভাল উপহাৰ দিলি, কিন্তু এটা কথা মনত ৰাখিবি, মই যিহেতু একো ভুল কৰা নাই, গতিকে সেই একেটা বিজনেছে মই আকৌ আগৰ দৰে থিয় কৰাই দেখুৱাম। এতিয়াই মই হাৰ মানিলোঁ বুলি নহয়বি, কেইদিনমান অপেক্ষা কৰ, তোৰ সন্মুখলৈ আকৌ এনেকৈয়ে এদিন আহিম। ৰাতিপুৱাই বেংকলৈ যাব লগা হ'ল যে, টেম্পু এখনত উঠি একেবাৰে টাউন পালোগৈ। একেবাৰে ৰাস্তাটো যিহে বেয়া নহয়, কঁকালত ধৰিয়ে গৈছেগৈ। তাতে আকৌ পাণজোপা দি মানুহবোৰক জাপিছে যে, একেবাৰে নক'ব আৰু। আপুনি যদি বিশেষ কথা বুলি নামাতিলেহেঁতেন নহয়, মই ওলাই নাহিলোহেঁতেনে। চালক, তুমি বনাইছা? আপোনাৰো সুবিধাই হয় দিয়কচোন, পৰি যে মাজে মাজে অহা যোৱা কৰি থাকে। এতিয়া কওকচোন, কিনো বিশেষ কথাত মাতি পঠাইছিল? হেৰি নহয়, তুমি বোলে আমাৰ গুণগুণৰ লগত ফোনত কথা পাতা? আপুনি কথাটো ময়ে ক'লো, মাক যেতিয়া জানিবলৈ ইচ্ছা কৰে দিয়ক। তাকেইতো, মই আপোনাক কথাটো ক'ম বুলিয়ে ভাবি আছিলোঁ। সিদিনা আমাৰ ঘৰলৈ যাওঁতে তাইয়ে ফোন নাম্বাৰটো লৈ গৈছিল। পেচেৰিয়ে আপোনালোকৰ কথা বৰ চিন্তা কৰি থাকে অ'। মইতো আপোনালোকৰ কথা জানোৱেই, সেইকাৰণে ময়ে যোগাযোগটো ৰাখি আছোঁ আৰু। এইবিলাক মান অভিমান খন্তেকীয়াহে এনেও। আমাৰ এখেতে আকৌ কথাটো গম পাইছে, আমাৰ এখেতৰ সন্মানততো তাইয়েই চেকা লগালে, গতিকে তাইক এইখন ঘৰত সোমাবলৈ দিয়াটোতো দূৰৰেই কথা। তাইৰ লগত আমি যোগাযোগেই ৰখা নাই, এনেস্থলত তুমি তাইৰ লগত যোগাযোগ ৰখাটো এখেতে বৰ বেয়া পাইছে। হয় নেকি? আৰু এখেতেই তোমাক ইয়ালৈ মাতি দিবলৈ কৈছে। এতিয়া তুমিনো কিয় গুণগুণৰ লগত যোগাযোগটো ৰাখিছা? এখেতক এবাৰ নিজেই বুজাই দিয়াচোন। তাক কিন্তু সাংঘাতিক খঙত আছে দেই, আপোনাক কিবা ক'লেও বেয়া নাপাব আৰু। তুমিতো আমাৰ এখেতক জানাই, কথা ক'ব লাগিলেতো আৰু কাৰো মুখলৈকে নাচায়, গতিকে সকলোখিনি খং আকৌ তোমাকে জাৰে নেকি? নহয় মানে মই, নহ'লে তুমি এটা কাম কৰাচোন, তুমি গুণলৈ এটা ফোন লগোৱাচোন, এখেতেও অলপ গুণগুণৰ লগত কথাটো পাতক। নাই নাই নবৌ, আপুনি দাদাক এইবিলাকত কিয় মাতিছে বাৰু? তুমি ইমান ভয় নকৰিবাচোন, মই এখেতক মাতি দিওঁ, তুমি কথাটো নিজে বুজাই কোৱা, বুজি পাবতো। ৰবা মই মাতি, ৰব ৰব মই মাতিছো। অ বৰ্তা, বৰ্তা এ খুৰী আহিলে নহয়, আহক। ওপৰি, নালাগে নালাগে বৰ্তা, খুৰী যাবই, আহক। এ মই যাওঁৱেই। দেখিলে পিছে লাভ কি হ'ব? এনেকৈতো কিমান তিৰস্কাৰ পাইছে, কিবা লাভ হৈছে জানো? পিছদিনাখনতো আকৌ সেই একেই। মইতো বাৰে বাৰে তোমাক সেইটোৱে ক'ব খুজিছোঁ, এইবোৰ কেছ লৈ কোৰ্টলৈ অহাতকৈ দুয়ো স্বামী স্ত্ৰীৰ মাজত বুজাবুজি থকাটো ভাল। তেখেতে নিজৰ সন্তানক সপ্তাহত দুদিন চাব বিচাৰিছে, আপুনি অনুমতি দিলেই ভাল, কাৰণ কোৰ্টেও তাকে অৰ্ডাৰ দিব। প্ৰীতি চুৰ ডকা যিয়ে নহওক কিয়, কোৰ্টে এনেকুৱা এটা ৰিকুৱেষ্ট একচেপ্ট কৰিবই। প্ৰীতিয়ে নিজৰ সন্তানক চাব বিচাৰিছে, তাত ন অপৰাধ কি? চাওক মিছেছ বৰুৱা, কথাবোৰ ইমান ডাঙৰ কৰিবলৈ প্ৰয়োজন একোৱেই নাই, সৰু কথা এটাৰ কাৰণে ডেটৰ পিছত ডেটত কোৰ্টত হাজিৰ হ'ব লাগিব, কেছটো ইমান ডাঙৰ কৰাৰ প্ৰয়োজনেই নাই। তেখেতে দেউতাক হিচাপে নিজৰ সন্তানক চাব বিচাৰিছে, সন্তানৰ প্ৰতি দায়িত্ব অধিকাৰ দুয়োৰে সমান আৰু কৰ্তব্যও সমান, দেউতাক হিচাপে সন্তানটোক সপ্তাহত দুদিন চাব বিচাৰিছে, আপুনি বাধা নিদিব। আৰু আপোনাৰ সন্তানটোৰ প্ৰতি যদি কিবা অসুখ বিসুখ হোৱাৰ চিন্তা থাকে, আপুনিও লগত থাকিব পাৰিব।
আৰু যদি কথাখিনি বুজি পালে কেছটো উঠাই লওক আৰু দুই বুজা বুজিলে আহি ছাইন কৰক মই মহামান্য কোৰ্টলৈ পঠাম আৰু আপুনি আপোনাৰ ছোৱালীক লগ পাব পাৰিব কাবিৰে কি ভাবিছে তুমি মোৰ পৰা চিন্তা কৰিব নালাগে মই শিল্পীক তোমাৰ পৰা আঁতৰাই নিনিওঁ কেৱল সপ্তাহত দুদিন চাওঁ বেয়া নাপাবা উপমান্য মই আচলতে এটা কথা জানিব বিচাৰিছোঁ তুমি নিজৰ মামা মামীৰ লগত এনেকুৱা কিয় কৰিলা সেইবোৰ বহুত কথা তুমি ইচ্ছা কৰিলে মোক ক'ব পাৰা মই জানিব খোজোঁ মোৰ কথাটো বেলেগ কিন্তু তোমাৰ মামাৰ মই একমাত্ৰ ভাগিন আছিলোঁ ভাগিন হিচাপে মামাই মোক বহুত মৰম কৰিছিল কিন্তু কেতিয়াবা কিছুমান কথাৰ কাৰণে মই তেওঁলোকৰ ঘৰখনৰ লগত এনেকুৱা কৰিব লগা হ'ল কেতিয়াবা কিছুমান কথাই নিজৰ ঘৰখনৰ আগতে শত্ৰুৱে থিয় দিব লগা হয় মানে মোৰ ঘৰখন দুখীয়া আছিল অৱস্থাপূৰ্ণ নোহোৱাটোৱেই মোৰ দুখ সেইবোৰ কথাই মোক হীনমান্যতাত ভোগাইছিল মৃত্তিক কাবেৰিহঁতৰ দৰে মামাই মোকো বহুত মৰম কৰিছিল কেতিয়াও নিজৰ ল'ৰা ছোৱালীতকৈও মোক পৃথক বুলি ভবাই নাছিল মৃত্তিক কাবেৰিহঁতৰ দৰে মামাই মোকো এজন সফল মানুহ হিচাপে গঢ়ি তুলিবলৈ চেষ্টা কৰিছিল কিন্তু মামাৰ মানসিকতাৰ বিপৰীতে থিয় হৈ আছিল মামী কিয়নো নিজৰ সন্তানকেইটাৰ বাহিৰে মামীয়েনো মোক নিজৰ বুলি কেনেকৈ ভাবিব পাৰে শিক্ষিত হ'লেও ঠেক মানসিকতাৰ মানুহ আছিল মামী ৰাতিপুৱাৰ পৰা খালি খেলা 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 তহঁতৰ পঢ়া শুনা নাই নেকি উপমান্য আহিছে কাৰণেহে খেলিছো গম পাইছো কিন্তু তাৰ স্কুলৰ লগত তহঁতৰ পঢ়া শুনা নিমিলে নহয় সি পঢ়া শুনা সামৰি মোমায়েকৰ ঘৰত ফুৰিবলৈ আহিছে আৰু তহঁতে এনেকৈ থাকিলে নহ'ব নহয় উপমান্য এই কেইখনটোৰ নতুন কিতাপ হা আৰু এই পইচাটো ল কিবা এটা খাবি এইখিনি কিয় দিছোঁ জান ভালকৈ পঢ়িবলৈ কিবা অসুবিধা হ'লে মোক কবি তহঁতক পইচা লাগিলে দিম মাত্ৰ তই পঢ়াত পিছ পৰি নাথাকিবি এইবাৰো নাম্বাৰ ওৱান হ'ব লাগিব হ'ব মামা আপুনি দায়িত্ব লৈছে নহয় কিয় নকৰিব কৰিব পিছে এইবোৰ খুব মনত থাকে কিন্তু নিজৰ ল'ৰা ছোৱালীকেইটাৰ বস্তুকেইটা আনি দিবলৈহে মনত নাথাকে সেইটো কথা আকৌ মইহে মনত পেলাই দিব লাগে মলাই তুমি এইবোৰ কি কৈ আছা উপমান্য যা ভিতৰলৈ যা মলয়া তুমি যেতিয়াই তেতিয়াই যিটি কথা কেলেই কৈ দিয়া উপমান্যই বেয়া নাপাব নেকি কিয় কি হ'ল মই সঁচা কথাটোহে কৈছো এইটোনো কি ডাঙৰ কথা মোৰ ভাগিনটোক কিবা এটা বস্তু দিলেই তোমাৰ হয় কি মলয়া অকল ভাগিনটোৰ দায়িত্ব ল'লেই নহয় আনবোৰ দায়িত্বৰ কথাও ভাবিব লাগে আপোনাৰতো এইবোৰ কামৰ বাদে আন কাম নাই কিতাপ পত্ৰৰ পৰা সকলোবোৰ যোগাৰ দিয়াতকৈ ভাগিনটোকে আনি ইয়াতে ৰাখি নথয় কিয় ইয়াতে পঢ়োৱা এনেও প্ৰতিবাৰ অহাৰ লগে লগে টকা পইচা খৰচে হয় তোমাৰ মনটো সঁচাকৈ ঠেক দেই মই সেইখিনি সহায় কৰাৰ কাৰণে মোৰ লাও লোৱা অৱস্থা নহয়তো সি মোৰ ভাগিন আৰু মোৰ ভাগিন হিচাপে সেইখিনি তাক সহায় কৰোঁতে তোমাৰ আপত্তি কিয় এইবোৰ কথা দুনাই নক'বা তাৰ প্ৰতি মোৰ দায়িত্ব আছে দায়িত্ব অঁ এই সামান্য সহায়খিনিৰ কাৰণে সি হয়তো এদিন মানুহ হ'ব উপমান্যক এইখিনি সহায় কৰাৰ কাৰণে তোমালোকে নোখোৱা নোবোৱাকৈ থকা নাই নহয় এই সৰু সৰু কথাবোৰ লৈ ঘৰখনত অশান্তি কৰি নাথাকিবা মোৰ যি ইচ্ছা মই তাকেই কৰিম আৰু এইবোৰত তুমি চকুনি দিবা আম জৰি চপ্পন চৰি গৰম মচলা আম জৰি গৰম কাবেৰি গৈছো মা তুমি থাকা দে দাদা ভণ্টি তই তই কেতিয়া আহিলি বহুত দেৰি হ'ল দাদা যাবই ওলালো তলৈহে ৰৈ আছিলো হয় নেকি তই আকৌ ইয়াত কেলেই বহি আছ তই ভিতৰতহে বহিব লাগে মলয়া ক'ত মলয়াই তই অহা কথাটো গম নাপায় নেকি বৌয়ে মাতষাৰ দিলে ভিতৰত কিবা কামত ব্যস্ত চাগে তই হঠাৎ এনেকৈ আহি ওলালি যে কি কথা দাদা মই ইয়াক লৈহে চিন্তাত পৰিছো
ইয়াৰ আকৌ কি হ'ল দাদা? ইয়াক মই পঢ়াওঁ কেনেকৈ? ঘৰখনৰ অৱস্থাটোতো তই জানই, ইয়াক আৰু মই মানুহ কৰিব নোৱাৰিম। এটা এটাকৈ শ্ৰেণী ই যিমান আগবাঢ়ি গৈছে, খৰচো বাঢ়ি গৈছে, মোৰ চিন্তাও বাঢ়ি গৈছে। দেউতাকৰ অৱস্থাটোতো সেয়াহে। দেউতাকে পঢ়োৱাব নোৱাৰাৰ কাৰণে তই কি তাক নপঢ়োৱাকৈ থাকিবি নেকি? নে এতিয়াৰ পৰাই তাৰ হতুৱাই কাম কৰোৱাই খাবি? নিজৰ ইচ্ছামতে গৈছিলি নহয়, এতিয়া নিজৰ ল'ৰাটোক পঢ়োৱাৰ সামান্য সামৰ্থ্যকণো নাই। তাৰ কথা তই চিন্তা কৰিব নালাগে, তাৰ কথা মই চিন্তা কৰিম। অঁ, তাক মাত্ৰ পঢ়াবি, যি খৰচ লাগে মই দিম। এতিয়া তহঁতৰ অৱস্থা যিয়েই নহওক কিয়, অন্ততঃ সিহঁতৰ ভৱিষ্যতটো ভাল হ'ব লাগিব। হ্যাঁ, এইখিনি ৰাখ, তাৰ স্কুলৰ এডমিশ্যনৰ পৰা আৰম্ভ কৰি যি খৰচ লাগে দিবি, আৰু কিবা লাগিলে আহিবি, মাত্ৰ তাক পঢ়াবি। আৰু কাৰ কাৰ দায়িত্ব ল'বলগীয়া আছে? মলয়া, তুমি এনেকুৱা কিয়? মোৰ ভাগিনজনৰ এইটো অৱস্থা দেখি মই চকুমুটি থাকিব নোৱাৰো নহয়। তাক এইখিনি সহায় কৰিলে অন্ততঃ সি আমাক মনত ৰাখিব, সিও জানো আমাৰ ল'ৰা ছোৱালীহালৰ নিচিনাই নহয়। আগতে নিজৰ কথাবোৰ ভাবক, ঘৰখনত কিমান দায়িত্ব ল'বলগীয়া আছে সেইবোৰ কথা ভাবক। সেইজনী মোৰ ভনী, সি মোৰ ভাগিন, মোৰ হেজাৰ দায়িত্ব থাকিলেও সিহঁতক মই এলাই এঠানি হ'বলৈ এৰি দিব নোৱাৰো। মলয়া, এটা কথা মনত ৰাখিব, মলয়া, তোমাক পোৱাৰ আগতে মোৰ ভনীজনীক পাইছো আৰু তাইৰ লগত মই ডাঙৰ দীঘল হৈছো। তাৰমানে এতিয়া ঘৰখনত মইহে অলাগতিয়াল? কোন লাগতিয়াল কোন অলাগতিয়াল সেইটো মই ক'বলৈ যোৱা নাই, কিন্তু মোৰ ভনীজনী মোৰ কাৰণে লাগতিয়াল, তাইক মই এৰিব নোৱাৰো, এইটো কথা স্পষ্ট। মলয়া, মলয়া, তুমি এইবোৰ কি কৰি আছো? মলয়া, মলয়া! মামা, মামী, আপোনালোকে আৰু কাজিয়া কৰিব নালাগে, মই সকলো কথা শুনি আছো। মই আৰু মায়ে আপোনালোকক কেতিয়াও দিগদাৰি নিদিওঁ, আপোনালোকে মোক সহায় কৰিব নালাগে, আহোঁ। উপমান্য, উপমান্য, শুনচোন, উপমান্য! সেইদিনাৰ পৰাই মই এটা কথাই ভাবিছিলো, যেনেকৈ নহওক মই এদিন সফল মানুহ হ'বই লাগিব। অতীতৰ যিবোৰ অভাৱেই মোৰ ঘৰখন আৰু মোক জুৰুলা কৰি পেলাইছিল, সেইদিন যাতে আৰু পুনৰ ঘূৰি নাহে তাৰ কাৰণে মই প্ৰস্তুত হ'ব লাগিব। এদিন যিগৰাকী মামীয়ে মোক বেয়া পাইছিল, মোৰ অভাৱবোৰক লৈ হাঁহিছিল, অভাৱ কি এতিয়া তেওঁলোকে দেখিব লাগিব। তেওঁলোকৰ ঘৰখন ধ্বংস কৰা আৰু বিজনেছটো শেষ কৰাই মোৰ প্ৰথম লক্ষ্য আছিল। মোৰ তেওঁলোকৰ ওপৰত বহুত ক্ষোভ আছে। ইচ্ছা কৰা হ'লে মামীয়ে কৰা সেই সামান্য মৰমখিনিয়ে মোক তেওঁলোকৰ প্ৰতি দায়বদ্ধ কৰি ৰাখিলেহেঁতেন, কিন্তু সেয়া মোৰ কাৰণে নহ'ল, আৰু সেইকাৰণে মোৰো সিদ্ধান্ত সলনি নহয়। মোৰ দৰে তোমাৰো জীৱনটো অশান্তি হোৱাটো মই বিচাৰিছো। কি? অঁ, মই যেনেকৈ অশান্তিত দিন কটাইছো, তোমাক কেনেকৈ মই শান্তিত থাকিবলৈ দিব পাৰো? তাৰ মানে তুমি চাবি আকৌ, মৃত্তিকক কথাবোৰ জনোৱা দেৰি হলে কথাবোৰে আনফালে পাক ল'ব পাৰে। মই ভাবিছিলো সি মোৰ কোম্পানীত থাকিলে মোৰ এটা সাহস হ'লহেঁতেন। নহয়, আচলতে উপমান্য, বুজি পাইছো, একো নাই। চিনি পাইছেনে পল্লৱ? দেউতা! এৰা, মই দেউতাই ক'লো।